কেনেকে গাত খানি আছে মেশিনটো চাওক পুরা এফালে কিবা চেনডাল এনেকে ঘুরি আছে আর মজাকে এফালে রাস্তার কাখে কাখে গাত হয়ে গৈ আছে গাতটো চাওক এয়া চাওক দেখিছে কিমান দ গাত এটা কেনেকে খান্দি আছে গোটেই মেশিনটো গোটেই ডিটেলস কেনেকে কি হয়ে আছে সকলোখিনি মই ভিডিওটোত বুঝাই দি আছো ভিডিওটো ভালকে চাওক বুঝি পাব কিবা এটা তো এইটো হয়ে গেল মূল মেশিনটো চাওক ইয়াত দেখিছে পুরা চেন ফিটিং করা আছে আর ইয়াত কিছুমান দাঁত আছে দাঁতখিনি মই দেখাই আছো ভিতরের পৰা ওচৰত গৈ পেলাই মই তেতিয়া আপোনালোকে বেছি ভালকে বুজি পাব মানে বুজাত সুবিধা হব আর এই কেনেকে কিমান দলকে কৰিব পাৰে এখিনি মই সুধি আপোনালোকক কৈ আছো ৰব গাইজ টেকনোলজি যিমান বেছি এডভান্স হৈ গৈছে সিমান বেছি মানুহৰ মানে কাম নাইকিয়া হৈ গৈ আছে দিনে দিনে গম পাইছেনে কারণ এই মেশিনটোৱে যিটো কাম কৰিবলৈ গৈ আছে সেই কামটো আগতে মানুহে কৰিছিলে এতিয়া এই মেশিনটোৱে কৰে চাওক ইয়া ব্লেড দেখিছে আর এই এডাল তলত চেন আছে এই চেনডালৰ সহায়ত ব্লেডবোৰ ঘূৰি ঘূৰি মাটি কাটিব পাৰে মানে এটা গাত খান্দিব পাৰে আর কিমান দলকে খান্দিব পাৰে ইয়াত গোটেই সম্পূৰ্ণ ছেটিংছ কৰিব পাৰে বুজি পাইছে আর সাইডৰ পৰা গোটেই বস্তুটো চাই লওক আর এই অপারেট কৰা মানুহজনৰ কথা পাতো হওক হ্যাঁ ৰব ভিডিওটো যদি এখিনিলৈকে চালে তেনেহলে পেজখন ফলো কৰি দিয়ক যদি ফেসবুকত চাই আছে আর যদি ইউটিউবত চাই আছে তেনেহলে চেনেলটো সাবস্ক্রাইব কৰি বেল আইকনটো টিপি দিয়ক তেতিয়া নতুন নতুন এনেকুৱা ভিডিওবিলাক মানে আপোনালোকে পাই থাকিব ঠিক আছে এনেকুৱা ভিডিও মই দি থাকো মানে তো এতিয়া বলক আকৌ ভিডিওৰ মাজলৈ তো এই মেশিনটো এওঁ অপারেট কৰি আছে তেওঁ মানে অসমীয়া ক'ব নাজানে হিন্দীতে ক'ব লাগিব এতিয়া তো इसका जो ये जो चेन है ना तो ये नीचे कितना तक नीचे जाता है 5 फुट तक है 5 फुट तक जाता है उससे आगे नहीं जाएगा नहीं अच्छा कम बेसी कर सकता है इसे कम बेसी 3 फुट 2.5 फुट 1.5 फुट अच्छा 1 फुट भी जैसे गड्ढा मरवाइएगा उतना लास्ट 5 फुट जाएगा लास्ट एकदम 5 फुट तक जाता है अच्छा अच्छा ये मशीन का कितना दाम है ये मशीन का दाम 9 लाख रुपया है 9 लाख रुपया है कहाँ मिलता है ये राजस्थान से आता है ये राजस्थान से आया है डायरेक्ट अच्छा तो इसका जो ये ब्लेड वगैरह है ये सब राजस्थान से आता है ये सब वहाँ से मतलब नौगांव में रोहा में भी नहीं मिलेगा अच्छा कहीं नहीं मिलेगा नहीं ये लोहा हार्ड आता है अच्छा ये लोहा दूसरा है ये टूट जाएगा बेंड नहीं होगा अच्छा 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 तो इसको मतलब नीचे तक हम लोग एडजस्ट कर सकता है ना हाँ, कितना तक जाएगा वो अपना एडजस्ट कर सकते हैं 3 फुट जैसे गड्ढा मारना है तो 3 फुट अपना हाथ में 3 फुट मारेंगे तो 3 फुट जाएगा अच्छा इसमें 4 फुट भी जाएगा 5 फुट भी जाएगा हाँ, जितना गड्ढा मारना है उतना जाएगा अच्छा वो अपना हाथ से यहाँ से कंट्रोल कर सकते हैं हाँ वहाँ से कंट्रोल होगा ना हाँ हाँ दिखाना पड़ेगा मतलब ऊपर आपको डिटेल्स बुझा दिया सर वो कहने का ऑपरेट करे माने हाँ हाँ तो ये क्या है इसी से एडजस्ट कर सकता है हाँ। अच्छा और ये क्या है गेवर है आगे पीछे गाड़ी करने का अच्छा गाड़ी आगे पीछे करने का पीछे जाएगा ये आगे है अच्छा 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 তো দেখা পালে হেডাল দিবলে গাত খানে আগতে মানে মানুহ মানুহে নিজে খান্দিছিলে মই কলোৱে আপোনালোকক কিমান মানুহ প্ৰয়োজন হৈছিলে এতিয়া চাওক এটা মানে ভাইয়া কিমান টাইম লাগতা হে পুৰা ইয়ে ৰাস্তা কিমান টাইম লাগা তোমাক তো চাবলৈ গ'লে ভালো আৰু বেয়াও মানে ভাল এইকাৰণে ভাল মানে সময়টো বহুত বেছি কম লাগে আৰু কম সময়ত বেছি কাম হয় আৰু বেয়াটো গম পাইছে মানুহখিনি নিব নোৱাৰা গ'ল যিখিনি মানুহে গাত খান্দিছিল এতিয়া বেলেগ কাম কৰিব লাগিব সেয়া আৰু এতিয়া আমি গাত খান্দিবৰ কাৰণে গৈ আছো ৰ'ব এটা জেগাত গাত খান্দিব দেখাই আছো আপোনালোক কেনেকৈ গাতটো খান্দে মানে তো সৌটো স্কুটি লৈ ৰখি থকা মানুহজন সেইটো হৈ গ'ল মেইন ৰাস্তাটো আৰু এতিয়া এটা চাবুৱে মানে এটা কাষৰ ৰাস্তাটোদি মানে গাঁতটো হ'ব তো এতিয়া গাঁতটো এই ইয়াতে কেনেকৈ মানে খান্দে মই গোটেই বস্তুটো মই দেখাই দি আছোঁ ৰ'ব গাঁত খান্দা মানে প্ৰচেছিং হৈ থকাটো মই আপোনালোকক দেখাম এতিয়া ফুটকে হিচাপে পেচা হতা কিয় মিটাৰ কে হিচাপে ফুটকে হিচাপে পেচা হতা 3 ফুট গাড়া মাৰেংগে তো 30 রুপিয়া মিটাৰ যায়গা 30 রুপিয়া মিটার হ্যাঁ আচ্ছা 4 ফুট মারিয়েগা তো 35 রুপিয়া যায়গা আচ্ছা ফুট কে হিসাব সে অলগ অলগ রেট হ্যাঁ আচ্ছা 5 ফুট মারিয়েগা তো আপু 40 রুপিয়া মিটার আয়েগা আচ্ছা উসমে তেল জাদে খায়েগা তো মিটার বাড়ানা পড়েগা আচ্ছা আচ্ছা তো অভি অভি ইসমে কিতনা ফুট নিচে যায়গা আরে ইসমে গাড়ি ঘোড়া তো নাই চলেগা হ্যাঁ তো মেশিনটোৰ সাউণ্ডত মানে তাৰ কথাকেইটা শুনা নাপালোঁ গতিকে মই আপোনালোকক কৈ দিছোঁ এতিয়া প্ৰায় 2.5 ফুট 3 ফুট মানে দ কৰিব গাঁতটোত আৰু এতিয়া সি লিভাৰ চিভাৰ পৰা মানে এডাল সেইডাল এডাল মানে গিয়াৰ সি যে দেখাইছে মানে এডাল গিয়াৰ আৰু ইফালে যিটো মানে কিমান দ কৰিব লাগে সেই লিভাৰডাল আছে তো দি পেলাই এতিয়া গাঁতটো খানা ষ্টাৰ্ট কৰিব আৰু তো দেখাই আছোঁ মই গোটেই প্ৰচেছটো ৰ'ব সি মোক সেইখিনিয়ে বুজাই আছে যে এডাল গিয়াৰ হয় এডাল মোক হয় মোক হয় এয়া আৰু ক'লোৱেই মই আপোনাৰ আগতে আৰু এতিয়া মেচিন আহি পজিশ্যন লাগি গ'ল মানে একদম জেগাত তো এতিয়া ইয়াৰ পৰা চিধা চিধিকে সেই আগলৈ গৈ থাকিব গাঁত খানি খানি তো চলো চলি গ'ল চলি গ'ল চলি গ'ল চাওক দেখিছে এনেকৈ ঘূৰি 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 লাহেকৈ মাটিত লাগি গ'ল এয়া চাওক হা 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 তো এনেকৈ খানি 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 আগুৱাই আগুৱাই গৈ থাকিব মানে তো টেকন'লজি বুজিছে টেকন'লজি
देखिसे देखिसे सब माने सम्पूर्ण कन्सेप्ट तो माने ए बाघे जने के गसो तने के आकुरे बा मेकुरिया जितिया माटी तने के आसुरे बा मुर्गिया जितिया माने तने के माटी खुसै खुसै हेइ ब्लक खाय माने पुपुरा ब्लक खाय एके सिस्टम मुर्गी नक ब्लक के आसुइ ठकन सा लगाने देखि बोले हे सेम सिस्टम आरो ए जबो गात जे खानी आसे यात किबा सरकारी किबा प्रोजेक्ट आवे नगा किबा पानी पाइप एते फिटिंग कोइ आसे तो हेतु कारणे ब्लक गात ब्लक एने खानी आसे माने तो ভিডিওটো কেনেকুৱা পালে কমেন্ট কৰি জনাওক লাইক এটা কৰিবলৈ নাপাহৰিব আৰু যদি ভাল পালে তেনে শ্বেয়াৰ কৰক ঠিক আছে।